নগাঁও জিলাৰ আলিডাঙনিত শিশু গ্ৰন্থমেলাৰ আয়োজন। শিশু গ্ৰন্থমেলাৰ কাৰ্যসূচী উন্মোচন। গ্ৰন্থমেলা মানে জ্ঞান পিপাসুৰ মেলা। আজিৰ শিশু কাইলৈ দেশৰ ভৱিষ্যত। শিশুৰ হাতত খেলিবলৈ বন্দুক বা মোবাইল তুলি দিয়াৰ পৰিৱৰ্তে এখন কিতাপ তুলি দিলে সমাজ আৰু দেশ শিক্ষিত হ'ব। শিশুৱেহে সুস্থ সবল সমাজ গঠনত ভূমিকা ল'ব পাৰিব। এই বিশেষ বাৰ্তাৰে নৱপ্ৰজন্মৰ মাজত গ্ৰন্থ অধ্যয়নৰ পৰিৱেশ সৃষ্টিৰ মানসেৰে নগাঁও জিলাৰ বটদ্ৰৱাৰ নিকটৱৰ্তী সংখ্যালঘু বসতিপ্ৰধান আলিটাঙনি অঞ্চলত পোন প্ৰথমবাৰৰ বাবে শিশু গ্ৰন্থমেলাৰ আয়োজন কৰা হৈছে। আলিটাঙনি বজাৰ পৰিচালনা সমিতিৰ উদ্যোগত অহা 5, 6 আৰু 7 ফেব্ৰুৱাৰীত আলিটাঙনি চাৰিআলিৰ সমন্বয় ক্ষেত্ৰত এই শিশু গ্ৰন্থমেলাৰ আয়োজন কৰা হৈছে। বৃহস্পতিবাৰে শিশু গ্ৰন্থমেলাৰ কাৰ্যসূচীখন আনুষ্ঠানিকভাৱে উন্মোচন কৰে উদযাপন সমিতিৰ সভাপতিয়ে। পৰিচালনা সমিতিৰ আৰু গ্ৰন্থমেলা আয়োজন সমিতিৰ সভাপতি হিচাপে অহা 5, 6 আৰু 7 ফেব্ৰুৱাৰীত অনুষ্ঠিত হ'ব লগা আলিটাঙনি শিশু গ্ৰন্থমেলা 2021 সকলো কাৰ্যসূচীত সমূহ অসমবাসী ৰাইজ অংশগ্ৰহণ কৰিবলৈ আহ্বান জনালোঁ। আলিটাঙনি শিশু গ্ৰন্থমেলা 2021 5, 6, 7 ফেব্ৰুৱাৰীত আলিটাঙনি চাৰিআলি সমন্বয় ক্ষেত্ৰত অনুষ্ঠিত হ'ব আৰু সেই গ্ৰন্থমেলাৰ আজি আনুষ্ঠানিক হিচাপে নিমন্ত্ৰণী পত্ৰ আমি উদ্বোধন কৰিলোঁ। ইতিমধ্যে আলিটাঙনি যদিও এখন সম্পূৰ্ণ এই এলেকাটো কৃষি প্ৰধান এলেকা গাঁও অঞ্চল, তথাপি আৰু এই অঞ্চল পোন প্ৰথমবাৰৰ বাবে ক'বলৈ গ'লে অতি পুৰণি অঞ্চল। 1785 চনতেই এই অঞ্চলত বংগীয় মূলৰ মানুহখিনিয়ে বসতি স্থাপন কৰিবলৈ আৰম্ভ কৰিছিল আৰু সেই প্ৰথম প্ৰজন্মৰ পৰু হিচাপে এই অঞ্চলৰ বিশিষ্ট সন্মানীয় আৰু শ্ৰদ্ধাৰ ব্যক্তি মৰহুম আলহাজ ওচমান আলী সদাগৰৰ এই প্ৰথম পুৰুষসকলৰ ভিতৰত অন্যতম। তেওঁলোকে এই অঞ্চলৰ তেওঁলোকৰ লগত আৰু বহুতো পৰিয়াল বিশিষ্ট পৰিয়ালবিলাক ইয়াত আহি বসতি স্থাপন কৰিছিল আৰু আমাৰ অতি গৌৰৱৰ কথা যে ব্ৰিটিছ চৰকাৰৰ দিনত গঠিত হোৱা অসম বিধান পৰিষদখনত আলিটাঙনি অঞ্চলৰ স্বনামধন্য ব্যক্তি আলিটাঙনি নগাঁও পশ্চিম সমষ্টিৰ পৰা আমাৰ ওচমান আলী সদাগৰ চাহাব বিধায়ক হিচাপে নিৰ্বাচিত হৈছিল 1937 চনত। তেখেতৰ প্ৰচেষ্টাতেই এই অঞ্চলত 1901 চনত আলিটাঙনি 265 নং আলিটাঙনি মক্তব স্কুলখন স্থাপিত হৈছিল আৰু সেই মক্তব স্কুলখনে 1910 চনত মিউনিচিপালিটি বৰ্ডৰ স্বীকৃতি লাভ কৰিছিল 1 জুলাই 2 তাৰিখে। যে নহওক, আমাৰ এটা ঐতিহ্য আছে। আজি যি শিশু গ্ৰন্থমেলা আমি আৰম্ভ কৰিছোঁ, এইটো এটা ব্যতিক্ৰমী ধৰ্মী গ্ৰন্থমেলা। এইকাৰণে ক'বলগা হৈছে যে আলিটাঙনি ব্যৱহাৰী সন্তাইহে এই গ্ৰন্থমেলাখন উদ্যোগ বা আগবাঢ়ি আহি তেওঁলোকে আগবাঢ়ি আহিছে আৰু তেওঁলোকৰ সৌজন্যতে এই গ্ৰন্থমেলাখন আমি পাতিছোঁ। ইয়াৰ পৰাই বুজিব পাৰি যে ইয়াৰ যিসকল ব্যৱহাৰী যুৱ ব্যৱহাৰী তেওঁলোক প্ৰায় সংখ্যকেই স্নাতক আৰু নিবনুৱা সমস্যাই যে আমাক কেনেকুৱা জুৰলা কৰিছে ইয়াৰ পৰাই বুজিব পাৰি যে তেওঁলোকে চাকৰি বাকৰি নাপায় আজি সৰু সুৰা ব্যৱসায়ত হাত দিব লগা হৈছে। গতিকে এনে এখন শিশু গ্ৰন্থমেলা, এনে এখন মহৎ গ্ৰন্থমেলালৈ সদৌ নগাঁও জিলাকে আদি কৰি অসমবাসীক আমি আজি এই সাংবাদিক মেলৰ জৰিয়তে সাফল্যমণ্ডিত কৰিবৰ কাৰণে আহ্বান জনালোঁ।
বটদ্রৰ পৰা দিলদাৰ হুসেইনৰ ৰিপৰ্ট, অসম টুডে'।